আপোনালোকে যদি এতিয়ালৈকে এখন ৰেচন কাৰ্ড বা এখন আয়ুষ্মান কাৰ্ড উলিয়াব পৰা নাই তেনেহলে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যিটোৰ বিষয়ে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম। লগতে আপুনি যদি ফেচবুক ইউজ কৰে মানে আপোনাৰ যদি ফেচবুকত একাউণ্ট আছে তেনেহলে ফেচবুকে এটা নতুন আপডেট আনিছে যিটোৰ বিষয়ে শুনাৰ পাছত আপোনালোকে ফেচবুক কম চলাবলৈ ল'ব পাৰে নহবা আপুনি ফেচবুক একদমেই ত্যাগ কৰি দিব পাৰে। কি হয়নো এইটো আপডেট জানিবৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। লগতে আপুনি চৰকাৰী টয়লেটৰ কাৰণে এপ্লাই কৰিম বুলি ভাবি আছে বা পি এম বিশ্বকৰ্মা আঁচনিখনত যদি আপুনি এপ্লাই কৰিম বুলি ভাবি আছে তেনেহলে আপোনালোকৰ কাৰণে এটা ভাল খবৰ আহিছে যিটোৰ বিষয়ে আজি আমি ভিডিঅ'টোত সবিশেষ আলোচনা কৰিম। গতিকে সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে এইটো ভিডিঅ'তে লাভ কৰিব, তাৰ কাৰণে বিশেষ কৰা প্ৰয়োজন নাই। ভিডিঅ'টো লাইক এটা কৰি দিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথমটো যিটো খবৰ আহিছে এইটো আহিছে ফেচবুকক লৈ। আপোনালোকে মাজে মাজে শুনিয়ে থাকে যে ফেচবুকে এনেকুৱা কিছুমান নতুন নতুন আপডেট আনে যিবিলাকৰ ফলত বহুতবিলাক কণ্ট্ৰভাৰ্চি সৃষ্টি হয়, কিন্তু ৰিচেণ্টলি ফেচবুকে যিটো আপডেট আনিছে এইটোৰ ফলত বহুতো মানুহে ফেচবুক একদম চলোৱা বন্ধ কৰিব পাৰে। আপোনালোকক মই এটা ভিডিঅ'ত কৈছিলোঁ যে ফেচবুক হওক ইনষ্টাগ্ৰাম হওক এই ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকে মানুহক যিকোনো প্ৰকাৰে ট্ৰেপ কৰি থ'ব বিচাৰে নিজৰ প্লেটফৰ্মটোত। গতিকে ফেচবুকে এটা নতুন আপডেট আনিছে যিটো হৈছে লিংক হিষ্ট্ৰী বুলি। মানে ধৰি লওক আপোনালোকৰ যিটো ফেচবুকৰ একাউণ্ট আছে তাত আপুনি যেতিয়া ফেচবুকটো আপুনি ইউজ কৰি থাকে যিটো লিংকত আপুনি বেছি ক্লিক কৰে, ধৰি লওক কিবা আপোনালোকৰ আৰ্টিকল এটা আহিলে বা কিবা পলিটিকেল ৰিলেটেড কিবা নিউজ এটা আহিছে বা আৰ্টিকল আহিছে, যিমান আপোনালোকে সেই লিংকবিলাকত ক্লিক কৰিব সকলোবিলাক ষ্ট'ৰ কৰা হ'ব। মানে আপোনালোকৰ লিংক হিষ্ট্ৰী বুলি তেওঁলোকে এটা আপডেট আনিছে যাৰ ফলত আপোনালোকে কি কি কৰিছে, কোনটো বস্তু বেছি ক্লিক কৰিছে, কোনটো এডভাৰটাইজমেণ্টত বেছি ক্লিক কৰিছে, কোনটো মোবাইল ফোনৰ এডভাৰটাইজমেণ্টত বেছি ক্লিক কৰিছে, সকলোবিলাক লিংক হিষ্ট্ৰী তেওঁলোকে ষ্ট'ৰ কৰি ৰাখিব। আৰু আপোনাৰ যিটো ফেচবুকৰ ফিড আছে মানে ফেচবুকৰ আপোনাৰ যিখিনি পোষ্ট ওলায় তাত কি কি বস্তু তেওঁলোকে দেখুৱাব সেইখিনি বস্তু আপোনাৰ লিংক হিষ্ট্ৰীৰ পৰা তেওঁলোকে ডিচাইড কৰিব, যাৰ ফলত আপোনালোকে ধৰি লওক ফেচবুকটো বেছি ইউজ কৰিব আৰু লগতে আপোনালোকক প্ৰডাক্ট চেল কৰোৱাত যথেষ্ট তেওঁলোকৰ কাৰণে সহায় হ'ব। গতিকে আপোনালোকে যদি ফেচবুক ইউজ কৰে তেনেহ'লে এনেকুৱা ধৰণৰ আপডেটৰ সন্মুখীন হ'বলৈ আপুনি ৰেডি হৈ যাওক। আৰু লগতে ফেচবুকত যদি আপোনালোকে আগত 2 মিনিট 3 মিনিট ইউজ কৰিছিলে এক্সাম্পল হিচাপে, এতিয়া আপুনি 10-15 মিনিট আপোনাৰ আৰামছে গুচি যাব আৰু আপুনি গমেই নাপাব। আৰু এইসমূহ হৈছে ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকৰ কিছুমান নতুন নতুন ষ্ট্ৰেটেজি আৰু যাৰ ফলত মানুহে বেছিতকৈ বেছি সময় এই ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকত দিবলৈ গৈ আছে। আগবাঢ়ি যোৱা পিছৰটো খবৰলৈ, আপোনালোকে নিশ্চয় গুগল মেপ ইউজ কৰে। ক'বলৈ যাবলগীয়া হ'লে যদি ৰাস্তাটো চিনি নাপায় তেনেহ'লে আমি গুগল মেপ ইউজ কৰোঁ। এতিয়া গুগল মেপে এটা নতুন টেষ্টিং চলাই আছে যিটোৰ ফলত কি হ'ব, এই যদি টেষ্টিংটো সফল হয় তেওঁলোকে গুগল 3D মেপ লঞ্চ কৰিব, যাৰ ফলত কি হ'ব আপোনালোকে ধৰি লওক কিবা ৰাস্তা এটাই গৈ আছে তাৰ ওচৰে পাজৰে যিবিলাক ঘৰ হওক দোকান হওক গছ গছনি হওক এইবিলাক সম্পূৰ্ণৰূপে 3D আকাৰত তেওঁলোকে দেখুৱাব। মানে সম্পূৰ্ণ তেওঁলোকে যিটো মেপৰ ছিষ্টেম বা মেপৰ যিটো আপোনাৰ লুক আছে সেইটো চেঞ্জ কৰিবলৈ গৈ আছে। বৰ্তমান ইয়াৰ টেষ্টিং চলি আছে, যদি সফলভাৱে সকলোখিনি হৈ যায় তেনেহ'লে আপোনালোকে খুব সম্ভৱ এই বছৰৰ ভিতৰতে আপোনালোকে গুগলৰ যিটো 3D মেপ সেইটো আমাৰ ইণ্ডিয়াত আপোনালোকে লঞ্চ হোৱা দেখিব পাৰে। আগবাঢ়ি যোৱা পিছৰটো খবৰলৈ, গুগলক লৈ এইটো খবৰ আহিছে। আপোনালোকে যদি গুগল ক্ৰোম ইউজ কৰে তেনেহ'লে গুগল ক্ৰোমত এতিয়া নতুন অপশ্যন এটা আহিছে যিটো হৈছে ট্ৰেকিং অফ বুলি। আপোনালোকে এতিয়া যিকোনো এটা ৱেবছাইট যেতিয়া ইউজ কৰিব তাত যদি আপোনালোকে ট্ৰেকিংটো অফ কৰি থয়, তেওঁলোকে এটা অপশ্যন দিছে ট্ৰেকিং অফ বুলি, যিটো অফ কৰি থ'লে কি হ'ব, আপোনালোকে গুগলত ধৰি লওক কি চাই আছে কি নাই চোৱা আপোনাৰ সম্পূৰ্ণ যিখিনি এড্ৰেছ হওক বা কিবা হওক এইবিলাক তেওঁলোকে ট্ৰেক কৰিব নোৱাৰিব, যাৰ ফলত আপোনাক তেওঁলোকে পাৰ্চনেল যিবোৰ এড হয় এইবিলাক দেখুৱাব নোৱাৰিব, লগতে বহুতবিলাক আপোনালোকৰ প্ৰাইভেচি ডাটা লিক হোৱাৰ পৰা আপোনালোকে বাচিব পাৰিব। যদি গুগল ক্ৰোম ইউজ কৰে তেনেহ'লে এই যিটো অপশ্যন আছে অপশ্যনটো আপোনালোকে নিশ্চয় অন কৰি ল'ব। 2000 টকীয়া নোট যদি আপোনালোকে বেংকত দিবলৈ থাকি গ'ল, ঘৰৰ চুকে কোণে যদি পৰি আছিলে গম নাপালে যে আমাৰ 2000 টকীয়া নোট আমাৰ ঘৰতো আছে, এতিয়া আপোনালোকৰ সেই টকাখিনি এনেই পৰি আছে তেনেহ'লে এতিয়া RBIয়ে কৈছে যে আপোনালোকে সেই পইচাটো ডাকঘৰত গৈও জমা কৰিব পাৰিব। যদি আপোনালোকৰ 2000 টকীয়া নোট আছে তেনেহ'লে সোনকালে ডাকঘৰত গৈ আপোনালোকে সেই পইচাটো জমা কৰি থৈ আহিব পাৰিব। আগবাঢ়ি যোৱা পিছৰটো খবৰলৈ, আপোনালোকৰ যদি এখন ৰেচন কাৰ্ড নাই বা এখন আয়ুষ্মান কাৰ্ড নাই তেনেহ'লে দুটা খবৰ আহিছে। প্ৰথমটো হৈছে ৰেচন কাৰ্ডক লৈ। অসম চৰকাৰে যিসকল লোকে নতুনকৈ ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই কৰিছিলে তেওঁলোকক 16 জানুৱাৰীৰ পৰা ৰেচন কাৰ্ড দিবলৈ গৈ আছে। 16-17 তাৰিখৰ পৰা আপোনালোকে ৰেচন কাৰ্ড লাভ কৰিব, 22 তাৰিখলৈকে আপোনালোকে ৰেচন কাৰ্ডসমূহ ল'ব পাৰিব। আৰু তাৰপাছত 17 তাৰিখৰ পৰা 17 জানুৱাৰীৰ পৰা 28 জানুৱাৰীলৈকে আপোনালোক যিসকল লোকে নতুনকৈ ৰেচন কাৰ্ড পাব তেওঁলোকে ৰেচনৰ যিখিনি বস্তু সেইখিনি মানে ৰেচনৰ যিটো চাউল সেইটো আপোনালোকে ল'ব পাৰিব 28 তাৰিখলৈকে। আৰু যিসকল লোকে ৰেচন কাৰ্ড উলিয়াব নোৱাৰিলে বা ৰেচন কাৰ্ড নাই যাৰ ফলত আপোনালোকে আয়ুষ্মান কাৰ্ডো উলিয়াব পৰা নাই, সকলোকে কেন্দ্ৰীয় চৰকাৰে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। তেওঁলোকে কৈছে যে যিসকল লোকৰ ৰেচন কাৰ্ড নাই তেওঁলোককো আয়ুষ্মান কাৰ্ডৰ সুবিধা দিয়া হ'ব। কেনেকৈ দিয়া হ'ব আপোনাক কৈ দিছোঁ। ধৰি লওক আপোনালোকে হস্পিটেল এখনলৈ গৈছে, আপোনালোকৰ হাতত আয়ুষ্মান কাৰ্ড নাই, তেওঁলোকৰ যিটো ডাটাবেছ আছে তাত চেক কৰিব যে আপুনি আয়ুষ্মানৰ কাৰণে এলিজিবল নেকি। যদি আপুনি আয়ুষ্মানৰ কাৰণে এলিজিবল হয় তেনেকুৱা ক্ষেত্ৰত ৰেচন কাৰ্ড আয়ুষ্মান কাৰ্ড নথকাৰ ফলতো আপোনালোকে ৰেচন যিটো আয়ুষ্মান কাৰ্ডৰ যিটো সুবিধা আছে সেই সুবিধাটো লাভ কৰিব। তেওঁলোকে কৈছে যে এইটোৰ ওপৰত বৰ্তমান কাম চলি আছে, মানে কাম চলি আছে কি বহুতবিলাক হস্পিটেলত তেওঁলোকে এইটো ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছে আৰু লাহে লাহে আমাৰ অসমতো এইটো দেখিবলৈ পোৱা যাব।
আগবাঢ়ি যোৱা পিছৰটো খবৰলৈ আপোনালোকে যোৱা বছৰ আমাৰ আকাশত কেইটামান আপোনালোকে ছেটেলাইট দেখিবলৈ পাইছিলে, যিটোক লৈ বহুতে ভয়ো খাইছিলে যে এইটো কি বস্তু হয়। পিছত গম পোৱা গ'ল যে এইটো হৈছে এলন মাস্কৰ যিটো ষ্টাৰ লিংক, সেইটো ছেটেলাইট হয়। গতিকে জিঅ' এতিয়া ছেটেলাইটৰ কাৰণে কাম কৰি আছে, মানে আপোনালোকে যিটো জিঅ' ইণ্টাৰনেট পায় এইটো ছেটেলাইটৰ থ্ৰুদি পাব বুলি কৈছে আৰু ইয়াৰ ওপৰত এতিয়া কাম চলি আছে, চৰকাৰৰ লগত কথা বতৰা চলি আছে আৰু অতি সোনকালে তেওঁলোকে ষ্টাৰ লিংকৰ নিচিনা বা তেনেকুৱা ধৰণৰ কিছুমান তেওঁলোকে ছেটেলাইট লঞ্চ কৰিব, যাৰ ফলত জিঅ' যিটো নেটৱৰ্ক আছে বা জিঅ' যিটো স্পীড আছে এইটো আমি আৰু দেখিবলৈ পাম বুলি তেওঁলোকে কৈছে। গতিকে এতিয়া কাম চলি আছে, আহিবলগীয়া সময়ত আপোনালোকে সোমবাৰে এইটো অতি সোনকালে দেখিবলৈ পাব। আগবাঢ়ি পিছৰটো খবৰলৈ, আপোনালোকে যদি চৰকাৰী শৌচালয়ৰ কাৰণে এপ্লাই কৰিম বুলি ভাবি আছে তেনেহ'লে এতিয়া আকৌ এপ্লাই ষ্টাৰ্ট হৈ গ'ল। মানে এপ্লাইটো চলিয়ে থাকে, মাজতে কি হয় ছাইটটো প্ৰব্লেম দেখুৱাই দিয়ে বা ছাইটটোত এপ্লাই কৰিব নোৱাৰে, এতিয়া আপোনালোকে আকৌ অনলাইনত এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ আগত আপোনালোকে কি কৰিব, এবাৰ পঞ্চায়তত খবৰ কৰিব, যদি পঞ্চায়তত তেওঁলোকে এপ্লাই কৰি দিছে আপোনালোকৰ কাৰণে তাতে আপুনি এপ্লাই কৰিব পাৰিব, নহবা ঘৰতো আপুনি এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ সময়ত আপোনালোকে যিখিনি বেংকৰ একাউণ্ট এইখিনি বস্তু দিয়ে তাত ভালদৰে দিব, যাতে কোনো ধৰণৰ খেলিমেলি নহয়। আপোনালোকৰ যিটো বেংকৰ একাউণ্ট থাকে সেই বেংকৰ একাউণ্টটো আপোনাৰ কিন্তু আধাৰ কাৰ্ডৰ লগত লিংক হৈ থাকিব লাগিব, যিহেতু চৰকাৰে কৈছে যে যিকোনো ধৰণৰ চৰকাৰী পইচা পাবৰ কাৰণে আপোনালোকৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকাটো জৰুৰী। যদি আপোনালোকে বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত কৰাকৈ দিয়ে তাত তেনেকুৱা ক্ষেত্ৰত আপোনালোকে পইচাটো নাপাবও পাৰে। আৰু এইটো কথাও আপোনালোকে মনত ৰাখিব যে এপ্লাই কৰাৰ পিছত আপোনালোকে ঘৰত বহি থাকিলে নহ'ব, আপোনালোকে ষ্টেটাছটো চেক কৰিব, যদি কিবা আপোনালোকক তাত জমা দিবলৈ কয় পঞ্চায়তত তাত গৈ আপুনি জমা কৰিবগৈ লাগিব। তাৰপাছত আপোনালোকৰ ছাৰ্ভে হ'ব যে আপুনি এলিজিবল হয়নে নহয়, যিখিনি আপুনি ধৰি লওক ডিটেইলছ দিছে সেইখিনি ৰিয়েল হয়নে নহয়, এইসমূহ চেক কৰাৰ পাছত আপোনালোকে যিটো চৰকাৰী টয়লেট সেইটো লাভ কৰিব। পি এম বিশ্বকৰ্মা আঁচনিখনৰ কাৰণে যদি আপুনি এপ্লাই কৰিম বুলি ৰৈ আছে তেনেহ'লে এতিয়াও এপ্লাই চলি আছে, আৰু এতিয়া যিহেতু পি এম বিশ্বকৰ্মা আঁচনিখনৰ বহুতবিলাক চেণ্টাৰ আমাৰ ভাৰতৰ বেলেগ বেলেগ ষ্টেটত স্থাপন হ'বলৈ আৰম্ভ হৈ গ'ল, গতিকে আপুনি যদি পি এম বিশ্বকৰ্মা আঁচনি এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে এতিয়াও আপুনি এপ্লাই কৰিব পাৰে। কোনসকল লোকে এপ্লাই কৰিব পাৰিব, কোনসকল লোকে এপ্লাই কৰিব নোৱাৰে, ইয়াৰ ওপৰত মই সম্পূৰ্ণ এটা ভিডিঅ' দি থোৱা আছে। গতিকে পি এম বিশ্বকৰ্মা আঁচনিখনত যদি আপুনি এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ যিটো স্কিল আছে, ধৰি লওক যিকোনো ধৰণৰ স্কিল আপোনালোকৰ আছে, বোলে আপুনি নাপিত হয় মানে চুলি কটা আপুনি নাপিত হয় বা কাপোৰ চিলোৱা দৰ্জী হয় বা আপুনি পুতলা বনায় সোণাৰী কুমাৰ বা আপুনি যিকোনো ধৰণৰ ধৰি লওক এনেকুৱা ধৰণৰ কাম কৰে যিবিলাক আনঅৰ্গেনাইজ ছেক্টৰৰ কাম, সেইসমূহ কাম যদি আপোনালোকে কৰে তেনেহ'লে ইয়াত গৈ মেলি আপুনি ভালকৈ বস্তুটো ট্ৰেইনিং ল'ব পাৰিব, লগতে আপোনালোকৰ যিটো বিজনেছ আছে সেইটো আগবঢ়াবৰ কাৰণে চৰকাৰে আপোনালোকক পইচাও দিব, লগতে আপুনি যিমানকেইদিন তাত ট্ৰেইনিং কৰিব প্ৰত্যেকদিনাই তেওঁলোকে আপোনালোকক পইচা দিব বা যিমানকেইটা দিন আপোনালোকে কাম কৰিব সেইটো হিচাপত তেওঁলোকে আপোনালোকক পইচাও দিব। গতিকে আপুনি যদি ভাবিছিলে পি এম বিশ্বকৰ্মা আঁচনিখনত আমি এপ্লাই কৰিব এতিয়া নোৱাৰিম বুলি, এপ্লাই কৰিব পাৰিব, কিন্তু চি এছ চি চেণ্টাৰত আপুনি এপ্লাই কৰিব লাগিব। চি এছ চি চেণ্টাৰ ভিজিট কৰিব, তেওঁলোকে আপোনালোকক সম্পূৰ্ণ ডিটেইলছটো বুজাই দিব যে কেনেকৈ কি কৰিব লাগিব, কোনসকল লোকে পাৰিব, সুবিধা কি কি আছে এইখিনি বুজাই দিব। লগতে আপুনি যদি পি এম বিশ্বকৰ্মা আঁচনিখনত এপ্লাই কৰিব পাৰিবনে নোৱাৰে সেইটো বিষয়ে জানিবলৈ হ'লে মই এই ভিডিঅ'টো শেষতে আপোনালোকক স্ক্ৰীনত সেই ভিডিঅ'টো দি দিম। আগবাঢ়ি যদি শেষৰটো খবৰলৈ, ইণ্ডিয়ান ৰেলৱে এটা নতুন এপ্লিকেশ্যন লঞ্চ কৰিবলৈ গৈ আছে, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে ৰেলৱেৰ যিমানখিনি ধৰি লওক টিকেট বুকিঙৰ কাম হওক, আপুনি কিবা খোৱা বস্তু অৰ্ডাৰ কৰিবলৈ হওক বা কিবা কমপ্লেইন দিবলগীয়া হওক, এই সকলোবিলাক বস্তু আপোনালোকে সেই এপ্লিকেশ্যনটোৰ থ্ৰুদিয়ে কৰিব পাৰিব। আগত কি হৈছিলে, ৰেলৱে এপ আছিলে যদিও বহুতবিলাক কাম আপোনালোকে থাৰ্ড পাৰ্টি এপৰ থ্ৰুদি কৰিবলগীয়া হৈছিলে, কিন্তু এতিয়া ৰেলৱে এটা নতুন এপ্লিকেশ্যন লঞ্চ কৰিবলৈ গৈ আছে যিটোত আপোনালোকে এই সকলোবিলাক কাম কৰিব পাৰিব। খোৱা বস্তু অৰ্ডাৰৰ পৰা হওক বা ৰেলৱে টিকেট কটা সকলোবিলাক কাম আপোনালোকে সেই এপ্লিকেশ্যন থ্ৰুদি কৰিব পাৰিব বুলি কৈছে। এইকেইটা আছিলে এতিয়া আপোনালোকক দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। লগতে পি এম বিশ্বকৰ্মা আঁচনিখনত আপুনি এপ্লাই কৰিব পাৰিবনে নোৱাৰে জানিবৰ কাৰণে আপোনাৰ স্ক্ৰীনত এতিয়া যিটো ভিডিঅ' ওলাই আছে এই ভিডিঅ'টো চেক কৰক আৰু সবিশেষ ইয়াৰ পৰা জানি লওক। লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ, ধন্যবাদ।